এই বন্ধু বান্ধৱী, কল কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। মই বলটো ৰৈ আছোঁ ৰাতিপুৱা, এতিয়া মাছ ল'বৰ কাৰণে মায়ে মাছ লৈ ৰখি আছে, আৰু এইফালে পেটাই বনাই আছে, কৰি আছে আৰ্ট। এই দিছেনে গাড়ী এখন আঁকি আছে, তাৰ আজি স্কুল বন্ধ আছে, আৰু মই ইয়াৰ মাছ লৈ আহি গ'লোঁ। আৰু মাছ লৈ আহি মেলি বনাবলৈ মেলিবলৈ আছে ৰাতিপুৱা এতিয়া খাবৰ কাৰণে, আৰু একেবাৰে আপোনালোকক দুপৰীয়া লগ পাই আছোঁ। এতিয়া মই মাজে আছোঁ কাঁহী বাতি, আৰু ধুনীয়াক খোৱালোঁ, ধুৱালোঁ, পেটাইকো খোৱালোঁ, মেলিলোঁ। এতিয়া দুপৰীয়া কি কৰোঁ নকৰোঁ যদি পাৰোঁ দেখাম, যদি নোৱাৰোঁ একেবাৰে আপোনালোকক গধূলি লগ পাইছোঁ চাইজৰ ভিডিঅ'টো শেষলৈকে। এতিয়া মই কাঁহী বাতিখিনি মই ধুই লওঁ, তাৰপৰা আপোনাক লগ পাইছোঁ। গধূলি লগ পাইছোঁ। এয়া এতিয়া চলি আছে যা যোগাৰ, মায়ে বনাই আছে মাছ দি লাও আৰু বিলাহী দি, বিলাহীকেইটা এনেকৈ পুৰি লৈছোঁ। এয়া বিলাহী পুৰি লৈছে, মাছ বৰালি মাছ খোৱা হৈছিলে দেখিছিলে, আৰু এয়া মাছ উতলি আছে পুৰা তৰকাৰী, আৰু এয়া ভাজিবলৈ কাৰণে থৈছে, আৰু এইফালে চাউল ধুই থৈছে, চব মায়ে কৰি আছে। তাৰপৰা আৰু এইফালে আলু বইল কৰিয়া হ'ল, মই গুচাই আছোঁ আৰু এইখিনি আলু চক বনাবলৈ কাৰণে। চাইজৰ ভিডিঅ'টো একেলগে নতুন দৰা কইনা হৰ্ষৰ মাতা হৈছে, আৰু নতুন হৈ থকা নাই আৰু, অকণ পুৰণাই হৈ গ'ল, আমাৰ মাতোতে মাতোতে অকণমান দেৰি হৈ গ'ল, সেই বিয়া ভোজ আৰু কিবাকিবি গ'ল ঘৰতে পৰিয়ালতে, সেইকাৰণে থাকি গৈছে আৰু। আজি আহিব, তেওঁলোকক দেখাম বাৰু। বেটা টিউশ্যন গ'ল, মায়ে আনিবলৈ গৈছে, আৰু ধুন ধুন শুই আছে। চাইজৰ ভিডিঅ'টো দেখিব লাগে। এই মই আলু চব বনাবৰ কাৰণে পিঁয়াজ কাটি লৈছোঁ, এইফালে অকণি কণি জলকীয়া কাটি লৈছোঁ, আৰু এইফালে ধনিয়া, আৰু এইফালে আলু বইল কৰি থোৱা আছিলে যে আলুখিনি মই মাৰি লৈছোঁ, আৰু এইফালে মই এতিয়া দি দিম কিঞ্চিত নিমখ, নিজৰ আন্দাজন মানে সোৱাদ অনুসৰি দিব নিমখটো। অকণমান হালধি দিছোঁ, অকণমান জলকীয়া কৰি দিম, আৰু ধনিয়া পিঁয়াজ আৰু এইখিনি কাটি থৈছিলোঁ, সেইখিনি এতিয়া দি দিম। আৰু এতিয়া মই এই গ্লাছটো দি মাৰি ল'ম, গ্লাছটো দি ভালকৈ মাৰি ল'ম। জলকীয়া দি আছে, মই সানিব নোৱাৰোঁ জলকীয়া কাৰণে, জ্বলিব আকৌ হাতখন, সেইকাৰণে আকৌ ধুনীয়া চুই মেলি থাকোঁ ন, সেইকাৰণে দিগদাৰ হ'ব পাছত। আৰু এইফালে মই মাংস বনাবলৈ কাৰণে পিঁয়াজ কাটি লৈছোঁ এই মাংসখিনি, আৰু ইয়াতে মই ডাঙৰ ইলাচি এটা দি দিছোঁ তেলত, তেল গৰম হোৱাৰ পাছতে ইয়াতে মই পিঁয়াজ দি দিছোঁ, পিঁয়াজখিনি অকণ ভাজি ল'ম ৰঙচুৱা হোৱালৈকে। আৰু এইফালে মই আদা নহৰু খুন্দি লৈছোঁ, এইটো যোনটো খুন্দনা সেই তাতে খুন্দি লৈছোঁ, আৰু এইফালে মই জলকীয়া দিছোঁ। ইয়াতে মই খুন্দনাটোতে জলকীয়া, জিৰা, ধনিয়া, নিমখ, জিৰা ধনিয়া গুড়ি, নিমখ, হালধি এইখিনি মই দি ল'ম আৰু ইয়াতে। আৰু ইয়াতে অকণমান মই গৰম পানী দি দিছোঁ মছলাখিনিতে, এয়া পানী দি দিম, এই মছলাখিনিতে মই এতিয়া পানী অকণ দি দিম, এই গৰম পানী অকণ দি দিলোঁ, মছলাখিনি মিলাই লৈছোঁ, দেখিছেনে। আৰু এতিয়া মই এই পিঁয়াজখিনি ৰঙচোৱাৰ পাছতে মছলাখিনি ইয়াত দি দিম, এয়া মছলাখিনি ভালদৰে মজাই ল'ব লাগিব, যোনটোত মানে তেলৰ পৰা এই তেলখিনি ওলাই যোৱালৈকে মছলাখিনি মই ভালকৈ মজাই লওঁ। আৰু এইফালে ধুন ধুন আৰু বেটাক চকী কৰি আছে, চাব লাগিব। এয়া দেখিছেনে তেল মছলা মজি গ'লগে, আৰু এইফালে মাংস দি দিলোঁ আৰু, তাৰপিছত এতিয়া হৈ যাব আৰু। আৰু এইফালে মই এতিয়া বনাবলৈ লৈছোঁ কাষ্টাৰ্ড, কাষ্টাৰ্ড বনাবৰ কাৰণে মই গাখীৰ গৰম কৰি লৈছোঁ, আৰু এইফালে লৈছোঁ কাষ্টাৰ্ড, এইটো কাষ্টাৰ্ডৰ পেকেট দিছেনে। ইয়াতে মই নিজৰ সোৱাদ অনুসৰি আপোনাৰ চেনিটো দি লৈছোঁ, গাখীৰতে মই চেনি দি দিওঁ, এয়া চেনি 3 চামচ দিছোঁ। আৰু এইফালে মই কাষ্টাৰ্ডখিনি মিলাই ল'লোঁ, এয়া কাষ্টাৰ্ড মিলোৱা হৈ গ'লগৈ, গাখীৰত অকণমান গাখীৰ দি মিলাই লৈছিলোঁ। আৰু এইফালে মই লৈছোঁ আপোনাৰ কিচমিচ, কাজু বাদাম আৰু চেৰি, চেৰি ধুন ধুন আৰু বেটাই খালে দেই। আৰু টুকুৰা টুকুৰাকৈ মই কাটি দিলোঁ, ইয়াতে মই দি দিছোঁ গৰম গাখীৰ, গৰম হৈ উতলি গ'লগৈ, আৰু ইয়াতে মই দি দিছোঁ এয়া।
উতলি যোৱাৰ পাছতে এতিয়া মই ইয়াতে দি দিম কাস্টাৰ্ডখিনি মিলা গুলি থোৱা কাস্টাৰ্ডখিনি মই ইয়াতে দি দিছোঁ আৰু কাস্টাৰ্ড ৰেডি হৈ গ'ল আৰু এইটো বনাবলৈ বেছি টাইম নালাগে পটককৈ বনাব পাৰি সেয়া চাওক আমাৰ কাস্টাৰ্ড ৰেডি হৈ গ'লগৈ মানে ধুনীয়া হৈছে কেলিছেনে কালাৰটো ধুনীয়া হৈছে আৰু আপোনাৰ যোনটো মানে বেছি পনীয়া হোৱা নাই ডাঠ হোৱা নাই ধুনীয়া এটা জোখৰ হৈ গৈছে এয়া এতিয়া মই বনাবলৈ লৈছোঁ বেঙেনা চপ আৰু আলু চপ বেঙেনা চপ কাটি মেলি থৈ দিছিলোঁ অকণমান দেৰি তিয়াই মেলি এইফালে চাওক এয়া বেঙেনা আলু চপ আৰু এইফালে বেঙেনা আৰু এইফালে লৈছোঁ কটা বিস্কুট অকণমান গুড়ি কৰি লৈছিলোঁ আৰু এইফালে মই বেচন আৰু এইফালে এয়া ভাজিলোঁৱে আৰু এয়া সকলোবোৰ অকণ অকণকৈ দেখাই দিলোঁ আপোনালোকক কেনেকৈ বনালোঁ আৰু দৰাকণে খানা ৰেডি হৈ গ'লগৈ দৰাকণে দেখাবলৈ নহ'লে মানে ধুনুনু বহুত আমনি কৰিছে তেতিয়া সেইকাৰণে দৰাকণে দেখাব নহ'লে আৰু আজি ইমানতে সামৰণি মাৰিছোঁ একেবাৰে কাইলৈ আপোনালোকক লগ পাইছোঁ আজি পিছদিনা আপোনালোকক লগ পাইছোঁ গধূলি আজি আমাৰ ঘৰলৈ আহিছিলে চাহনাজ হাই দিছে আৰু আমি এতিয়া যাম মাহীহঁতৰ ঘৰত গাড়ী ল'লে নতুন গাড়ী ল'লে নতুন গাড়ী খানা খাবলৈ যাম পাৰ্টি আপোনালোকে চাইজৰ ভিডিঅ'টো শেষ হ'লৈকে চাহনাজ আমাৰ ঘৰত আহিছিলে ফুৰিবলৈ মাক আহিছিলে তাৰপৰা মাহী গুচি গ'ল তাক আমি লৈ যাম আৰু আমাৰ লগতে যাব আমি যাম যেতিয়া আৰু আমি লৈ যাম আৰু আৰু অকণমান দেখাই দিলোঁ দেখাবলৈ থাকিবলগীয়া মানে আমি ধুনধুন মই আৰু চানাজে মিলি পূৰা মানে কথা চথা পাতি থাকোঁতে মিলোতে চানাজে দেখাব থাকিব অকণমান দেখাই দিলোঁ আৰু যোৱা আগে আগে চানাজৰ ভিডিঅ'টো শেষ লাগে এই আমি আহি পাই গ'লোহি মাহীহঁতৰ ঘৰ আৰু এইফালে বেটা আছে আৰু ধুনধুন ধুনধুন মানে একদম পূৰা ফূৰ্তি আৰু ফুৰিবলৈ আহিলে পূৰা ফূৰ্তি দিছে ধুনধুন আৰু এইফালে চেমিম আছে চেমিম মামিতী আৰু চেমিমকো লৈ আহিছিলোঁ সেইটোৱে আহিলে আমাৰ লগতে ভাত হৈ গ'ল এতিয়া মই মানে ল'ৰা পাৰ্টিটো মাতিবলৈ যাওঁ এইফালে মোৰ হাতে দিছেনে মাতি চাইছে আৰু এইফালে গোটেই পাৰ্টি বহি আছে মোৰ মানে কেমেৰা দেখি মানে চবেই জাপ মাৰি উঠিছে চাগে ভাত খাবলৈ মাতিছোঁ আৰু মই ভাত ৰেডি হৈ গ'ল মাহীহঁতে বনালে ভাত চাত মই আহিছোঁ আৰু আমি অকল খাবলৈ আহিছোঁ আৰু এইয়া পটাপট উঠিছে আৰু এ বিকি মাহী ল'ৰা এটা গাড়ী ল'লে চবেই লাজ আৰু অকণমান আৰু এতিয়া সিহঁতি খাইবলৈ ল'লে তাৰপৰা আমি দেখাম আৰু এতিয়া ল'ৰা ছোৱালীকেইটাকে খাই লওক এয়া চক খাই আছে চানা চেমি মামীটো দি আছে আৰু এইফালে মাহীহঁতি ৰখি আছে চবেই ৰেডি কৰি থ'লে আমাৰ মাহীহঁতি বনালে আৰু আমি অহাৰ আগতে মাহীহঁতি বনাই মেলি আজৰি হৈ আছে এয়া সৰু মাহী আৰু এইফালে আছে পুতমাহী এয়া তাজাদা মাহী আৰু এইফালে মামীটি চবেই খাই বৈ আৰু আমি খোৱা নাই আমি খাম আৰু পাছত বেটাহঁতক খুৱাই লওঁ আৰু চানা যদি খাইছে সৰু পাৰ্টিটো খাই আছে আৰু ল'ৰা মানুহকেইটা সেইকেইটি খাই গ'ল আৰু এতিয়া ল'ৰা ছোৱালীকেইটা খাই হ'লে আমি খাম আৰু একেবাৰে খাই বৈ লৈহে আপোনালোকক লগ পাই আছোঁ চাইজৰ ভিডিঅ'টো শেষ হ'লৈকে এয়া নতুন গাড়ী দেখিছেনে আৰ্টিকা হয় কিমান ভাল লাগিছে গাড়ীখন মিষ্টাৰ পৰা চাই আছে এয়া এখন আপোনাৰ এম্বুলেঞ্চ বনাব সেইকাৰণে নাম্বাৰ প্লেট য়েল্ল' কালাৰ নাম্বাৰ প্লেট হৈ আহিছে হালধীয়া নাম্বাৰ প্লেটখন হালধীয়া হৈ আহিছে এখন ভাড়ালৈ দিব মানে এম্বুলেঞ্চ বনাব আৰু আমি তাৰ আগতে ফুৰিবলৈ যাম আৰু চাব আপোনালোকে ভিডিঅ'টো আৰু মই নতুন নতুন ভিডিঅ'বোৰ চাই যাব আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।